কি খবৰ জুবিন, ভালে আছা? আছো এনেতো ভাল খবৰ ভালেই, কিন্তু মাজে মাজে কিছুমান নিউজে খবৰবোৰ বাল কৰি দিয়ে। ঠিক বেয়া ভাষা ক'ব নাপায় নহয়, তাতে আৰু মই আছো সন্মুখত। আই, বাল বেয়া ভাষা কেতিয়া হ'ল? বাল চুলি। আমি অসমীয়াত বাল বুলি ক'লে বেয়া ভাষা বুলি মানুহেতো ভুল ধাৰণা। আচলতে বাল আকৌ বেয়া ভাষা নহয়, বাল চুলি। আচ্ছা বাৰু, তুমি কৈছা যাতে মই মানি লৈছো। বাকী তোমাৰ নতুন গান কিবা আহি আছেনে? এটা আহি আছে, মই ৰাজনীতিক লৈ লিখা গান। পলিটিক্স নকৰিবা বন্ধু। আপুনি জানে মই ৰাজনীতি ইমান এটা বেছি ভাল নাপাওঁ, সেইকাৰণে গানটো গাই বনাই দিলোঁ আৰু মই। জানো মই কিয়, গোটেই অসমৰ মানুহে জানে তুমি যে পলিটিক্স বেয়া পোৱা। তথাপিও তোমাৰ নতুন গান অলপ শুনাই দিবা নেকি? শুনিব বৰ মন গৈছে। গানটো একেবাৰে খাটৰা গান, শুনাৰ পিছত কিন্তু কান্দি নিদিব, মোক বেয়াও নাপাব। নাই, জুবিনক বেয়া পাবৰ কাৰণে আমি নকওঁ, একদম বেয়া নাপাওঁ। তুমি গানটো একদম ধুনীয়াকৈ গাই দিলা। পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু, দুবেলা দুমুঠি ভাত খুটি খাওঁ। পলিটিক্স নকৰিবা বন্ধু, মন্ত্ৰী MLA চব পাপৰ সেই মাত্ৰ, দেখিবলৈ খাদ্য আচলতে শব্দ, পৰিৱৰ্তন শব্দ, শুনিবলৈ ভাল, ঘেণ্টাডাল। পলিটিক্স নকৰিবা বন্ধু, দুবেলা দুমুঠি ভাত খুটি খাওঁ। পলিটিক্স নকৰিবা বন্ধু। জুবিন, মোৰ গানটো শুনি মাথা ঘূৰাইছে। জুবিন মোক ধৰা, মই বাগৰি পৰিলোঁ। জুবিন মোক ধৰা, মই বাগৰি পৰিলোঁ।